ভূত সঁচাকৈ আছেনে নাই তাৰেই অনুসন্ধানত আমি আপোনালোকক লৈ যাম অসম দেশৰ আটাইতকৈ ভয় লগা ভয়ানক ঠাইবোৰলৈ আৰু এনে ঠাইবোৰত আমাৰ টীমেই কটাই এৰাতি ইতিমধ্যে আপোনালোকে এনেধৰণৰ বহুতো ঘটনা দেখা পাইছে কেৱল আমাৰ এই অনুষ্ঠানত আৰু জানিবলৈ চাই থাকক ভয়াল নিশা আপোনালোকে জনাত যদি কিবা ভাল ঘটনা ভাল ঠাই আছে তেন্তে আমাক জনাওক এই নম্বৰত 777-5566 দাদা এই ছোৱালী এজনী আহিছে কিবা নতুন ষ্টৰি আছে বোলে ভূত দেখা আৰু এজনী আহিল যেন পাইছোঁ মিছ সীমা কাম ইন আপোনালোকৰ একটো টিভিত দেখিলোঁ সেয়েহে আহিছোঁ আজি একচুৱেলি মই মোৰ বাৰ লগত ঘটা ঘটনা এটাৰ বিষয়েহে ক'বলৈ আহিছোঁ বা আৰু মই বহুত ক্লোজ আছিলোঁ বায়ে ওচৰৰ স্কুল এখনতে কাম কৰিছিল টিচাৰ হিচাপে তাইৰ বহুত ৰেচপেক্ট আছিল তাই 3 বছৰ ধৰি এটা ৰিলেশ্যনশ্বিপত আছিল আৰু হঠাৎ এদিন গম পালোঁ বা প্ৰেগনেণ্ট ল'ৰাজনী কথাটো গম পাই বাৰ লগত ব্ৰেকআপ কৰিলে বা একেবাৰে ভাঙি পৰিলে সমাজত বাৰ বদনাম হ'ল দেউতা সেই আঘাত সহ্য কৰিব নোৱাৰিলে আৰু দেউতা অলপ পানী ল'বা দেউতা ঢুকোৱাৰ পিছত বাৰ অৱস্থা আৰু বেয়া হ'ল তেতিয়া আমি ঘৰ সলনি কৰিলোঁ কিন্তু একো লাভ নহ'ল বা কেনিও ওলাই নোযোৱা হ'ল কিবা ভাবি থাকে নহ'লে কান্দি থাকে তাই মেডিচিনো নোলোৱা হ'ল আৰু আমাৰ ইমান দুৰ্ভাগ্য বাৰ হঠাৎ এদিন এক্সিডেণ্ট হয় মিছকেৰেজ হৈ গ'ল বাৰ মানসিক অৱস্থা আৰু বেয়ালৈ গ'ল তাই ৰাতি টোপনিতে খোজ কঢ়া হ'ল বাঘ বিচাৰি ওলাই গলো আগতেও বা বহুতবাৰ এনেদৰে ওলাই যায় সেইদিনাখনো বহুত বিচাৰিলো একচুৱেলি সেই ৰাতি মই আমাৰ ঘৰৰ দৰজাখন লক কৰিব পাহৰি গৈছিলো চব মোৰ ভুল ঘৰৰ ওচৰতে ৰেলৱে ক্ৰছিং আছিল আৰু মই গৈ দেখিলোঁ যে বা ৰেলৱে ট্ৰেকত মই তাক বহুত মাতিলোঁ বহুত চিঞৰিলোঁ কিন্তু বাই মোৰ মাতি শুনা নাপালে তাই আনকি ট্ৰেইনৰ আৱাজো শুনা পোৱা নাছিলে আৰু ট্ৰেইনখনে বা মই বাক বচাব নোৱাৰিলোঁ এখন লোৱা আমাৰ পৰা কি হেল্প বিচাৰিছা বা যোৱাৰ পাছৰ পৰা ঘৰটোত কিছুমান অদ্ভুত ঘটনা ঘটি আছে মানে মানে মই কিবা কিবি শুনা পাওঁ এনেকুৱা লাগে যেন বা মোৰ লগতেই আছে আৰু হয়তো মই কিবা কিবি দেখা পাইছোঁ আই এম নট শ্বৰ মুঠতে মই ঘৰটোত অকলে নাই মানে মই আপোনালোকক বুজা মানে তুমি ক'ব বিচাৰিছা ঘৰটো হন্টেড হয় ৰাইট হয় মোৰ ভয় লাগিলে মই ঘৰটো কেইদিনমান পিছত এৰি থৈ গুচি আহিলোঁ শ্বিডিউল চাই শ্ব' এটা ৰাখিব পাৰি নেকি ঘৰত নাই মই সেইটো বিচৰা নাই মই খোজোঁ আপোনালোকে ল'ৰাজনক এক্সপ'জ কৰক যাৰ বাবে মোৰ বাৰ লাইফ ধ্বংস হ'ল আমি তাক কি এক্সপ'জ কৰিম আপোনালোকে কথাটো বুজা নাই বা অকল তাৰ নামেই ৰৈ থাকে আই মিন বাৰ যেতিয়া অৱস্থা বেয়া আছিল আমি যদি কেনেবাকৈ সেই ল'ৰাটোক আমাৰ ঘৰলৈ নিব পাৰোঁ মেবি তেতিয়াহে বাৰাত্মাই মুক্তি পাব এইটোতো কোনো জাষ্টিচ শ্ব' নহয় হৰৰ শ্ব'হে আমি খুব বেছি শ্ব' এটা কৰি দিব পাৰোঁ আৰু না আপোনালোকে হেল্প কৰিব পাৰিব মই কোৱা ল'ৰাজন এক্টৰ হয় এক্টৰ মানে নাম কি নাম নীল নীল নীলটো কেইবাজনো আছে নাই ৰ'ব তাৰ ফুল নেম হৈছে নীলিমাকাক অ'কে অ'কে মনত পৰিছে আছে এটা
আমি সেই এক্টৰজনকে লৈ পেলাই ঘৰত শ্ব' এটা কৰিব নোৱাৰোঁনে? অঁ, এই ল'ৰাজনকতো দেখাত লগা নাই যে কাৰোবাৰ লাইফ বৰবাদ কৰিব পাৰে। হেৰৌ, যিবোৰ ল'ৰা দেখাত ঠাণ্ডা মুণ্ডা নহয় এইবোৰে একেবাৰে গম পাইছ নহয়। আপোনালোকে মোক ফোন কৰি দিলে হয়, মই নিজে গুচি আহিলোঁ হয় নহয়। আৰে, তুমি আমাৰ শ্ব' হোষ্ট হয়, সেইটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট মেটাৰ। মই আপোনালোকক অকণমানো নিৰাশ নকৰোঁ, মই মোৰ 100% দিম। আপোনালোকে মোক বিশ্বাস কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ ছাৰ। এয়া লওক। পাৰিবা পাৰিবা, চিন্তা নাই। থেংক ইউ থেংক ইউ। ইয়েছ, এইটোৱে ন? আজি প্ৰথম আহিছা নহয়? অঁ, লোকেশ্যনটো ভালে লাগিছে। আচ্ছা, কিন্তু অলপ ভয় লাগে। ভয় খাব নালাগে, আহা, এক্টিংহে দিবা। বাকী কি ক'ত? গাড়ীখনটো দেখিছোঁ, ভিতৰত কাম কৰি আছে চাগে। ঐ তহঁতি আমি অহালৈ আছিল নেকি? সোনকালে কৰ। অ'কে নীল, লিচন কেয়াৰফুলি, স্ক্ৰিপ্টখনটো বুজি পাইছাই? প্ৰতিটো ৰুম আৰু কৰিডৰত আমাৰ ছাৰ্ভিলেঞ্চ কেমেৰা থাকিব। তোমাৰ সকলোবোৰ এক্টিভিটি আমাৰ কণ্ট্ৰল ৰুমৰ পৰা আমি মনিটৰ কৰিম। ব্লুটুথত আমাৰ যোগাযোগ হৈ থাকিব। আহা, এইফালে। অ'কে নীল, চাবি দেই। অঁ, ইয়াতো ধোঁৱা থাকিব, লাহে লাহে, তুমি ভয় খাবা। অ'কে নীল, এইটো ইয়াতো এটা প্ৰপ থাকিব। অঁ বোলা। অঁ আচ্ছা, আৰু এটা ইম্পৰ্টেণ্ট কথা, 12 ঘণ্টাত লগা ফুড, ৱাটাৰ, ফাৰ্ষ্ট এইড আৰু বাকী বেচিক চাপ্লাইখিনি তুমি ইয়াতে পাই যাবা। এটা কাম কৰা, এইখন অলপ ৰিভাইজ দি লোৱা। অঁ, কামবোৰ ঠিকে ঠাকে কৰিছ নহয়? ঠিক আছে দাদা। তো নীল, তুমি এই 100 হাউচটো ৰাতিটো পঠাবা, লগত গাৰ্লফ্ৰেণ্ড পাবা। মোৰ গাৰ্লফ্ৰেণ্ড নাই। কি কোৱা, ইমান ভাল এক্টৰ, তোমাৰ গাৰ্লফ্ৰেণ্ড নাই? মানে এক্টিঙত ইমান টাইম দিব লগা হয়, চ' গাৰ্লফ্ৰেণ্ড বনাবলৈ টাইমে নাপাওঁ। অ'কে অ'কে, দুখ কৰিব নালাগে। এই শ্ব'টো টেলিকাষ্ট হোৱাৰ পিছত আই এম চিয়'ৰ মোৰ বহুত গাৰ্লফ্ৰেণ্ড আহিব।
ভয় খোৱা এতিয়া পলোৱা চিকেন এতিয়া সন্মুখলৈ চোৱা ৰবা এতিয়া শ্লো Run! Bolua! Come on, come on! Are bhoy khua! Are bhoy khua! Yes! Yes, yes! Yes, damn it! কি হৈছে? Oh God, please help me, please. আপোনাৰ লগে প্ৰতিটো শ্বট এইবোৰে কৰে নেকি? আহা, স্থান থাকিলেহে ৰাইজে চাই ভাল পাব। অকণমান ৰবা দেই। মোৰ বিশ্বাস আছে, মোৰ মনত বিশ্বাস আছে, মোক কোনে একো কৰিব নোৱাৰে, কাৰণ মই কাৰো একো কৰাই নাই। চাউণ্ড কিয় দিছ? মই নাই দিয়াতো। নীল, তুমি নৰবা, ডায়লগ কণ্টিনিউ কৰা। মোৰ বিশ্বাস আছে, মোক কোনে একো কৰিব নোৱাৰে, মই কাৰো একো কৰাই নাই। কি আছিল এইটো? ৰব, চাই আছো। নাই, কানেকশ্যন নাই। এতিয়াহে যাবলৈ পালে। ছাৰ, এইটো আপোনালোকে কৰিছিলে নেকি? ছাৰ, মই ছোৱালী এজনী কন্দা মাত শুনিছোঁ। স্ক্ৰিপ্টখন চেঞ্জ হৈছে নেকি? আৰে আৰে, ই কোনফালে চাই আছে? ডাইলগ নকয় কিয়? হেল্ল' হেল্ল' নীল, আৰে চন্দন চা না, কি হৈছে? মই চাবলৈ গৈ আছোঁ। টেকনিকেল প্ৰব্লেমটো একো দেখুওৱা নাই। চাউণ্ডটোহে এতিয়া কি হ'ল? আৰে কি কৰিছে, কলৈ গৈ আছে? ৰেকৰ্ডিং ষ্টপ কৰি দিওঁ নেকি? ৰচোন, কিবা কৰি আছে, কৰি থাকিবলৈ। ব্ৰেক এটা লৈ লওঁ নেকি? চিগাৰেট এটা দে। অহ, চৰি চৰি চৰি, ৰ'ব, লাইটাৰ দিছোঁ। ঐ, চাউণ্ডটো নাহিলে কিন্তু ডাবিং কৰিব লাগিব, বহুত কাম আহিব। আপুনি জাষ্ট ভিডিঅ'কেইটা চাই দিয়ক, বাকীটো মই মিলাই আছোঁ। নাজানো, নীলৰ কিবা এটা হৈছে। আৰে, সি নাই দেখোন। তাকে, নীল নাই দেখোন, অলপ আগলৈকে আছিলে। নাই, মই কিন্তু কথাটো ঠিক দেখা নাই। ল'ৰাজন যদি বিপদত পৰিছে। চাচোন চা, ভালদৰে চা কেমেৰাকেইটা। আৰে চাইছো দাদা, প্ৰত্যেকটো ৰুমতে চাইছো, নাই হ'বই নোৱাৰে, তাতে ক'ৰবাত লুকাই আছে। ৰ'ব, মই চাই আহোঁ। ময়ো যাম। আহা। আৰে, সেইখন ভিতৰৰ পৰা লগাই দিছে। হেল্ল' দাদা, কি হ'ল, পালে নাই? নাই, দৰ্জাখনটো বাহিৰৰ পৰা লক আছে, সি কেনেকৈ ওলাব? আৰে চাচোন চা, ভিতৰত চা। তেনেহ'লে তলা ভাঙিব লাগিব, চাবিটো আপোনাৰ লগতহে থাকিলে। আৰে ভাঙ আকৌ তলাটো, নহ'লে ভিতৰলৈ কেনেকৈ চাবি? অঁ, এই হিল চিল কিবা আছে নেকি? অঁ, অ'কে। ৰ'ব, আৰে কোনে খুলিলে? নীল,
নীল, মই কৈছো যে তাক মই বিচাৰি যাওঁ, সি ওলাই গৈছে যদিও বেছি দূৰ যোৱা নাই চাগে। বলা আমি যাওঁ। আৰে মই জানো তই ইয়াতে আছ, ভালে ভালে ওলায়া নহলে। কোন নীল, তই নেকি? দাদা কেনা খবৰ? ভালনে? ঐ আহ দাদা, দাদা এটা বঢ়িয়া খবৰ আছে। এই কংগ্ৰেছ দাদা, কংগ্ৰেছ দাদা, দাদা আমাৰ শ্ব'টো একদম ছুপাৰহিট মাৰিছে। লাষ্ট এপিছ'ডটোৱে যে টি আৰ পি শ্ব'ৰ ৰেকৰ্ডে ভাঙি পেলাল, তাকে দেখি বছে ইমান ভাল পাইছে নহয়। আৰু 100টা এপিছ'ড দিম বুলি কৈছে, আৰু আপুনি জাষ্ট ভাল হৈ লওক এতিয়া, তাৰপিছত একেলগে বহুত কাম কৰিম। বুজিছে না দাদা, লাষ্ট এপিছ'ডটোতো আপুনি চাবলৈ পোৱা নাই, মই গম পাইছোঁ। মই লৈ আহিছোঁ, আজি দুইজনে একেলগে চাম। আমি আপনার